মূল্য বৃদ্ধিত রাজ্যবাসী জুৰুলা হৈছে। 30 টকা পর্যন্ত ডাইলর দাম বাঢ়িছে, শাক পাচলিটোৰ দাম কবই নালাগে। বজাৰত গলে আপোনালোকে অনুভৱ কৰে কি ধৰণে মূল্য বৃদ্ধি হৈছে। কিন্তু অসম চৰকাৰৰ যোগান মন্ত্ৰীৰ মতে মূল্য বৃদ্ধি অসমত হোৱা নাই, সকলো ঠিকে আছে, সকলো ভালেই আছে। মূল্য বৃদ্ধিত অসমত ৰাজ্যবাসী ককপকাব লগা হোৱা নাই। ইয়াৰ বিধানসভাৰ মজিয়াত মন্তব্য দিছে ৰাজ্যৰ যোগান মন্ত্ৰী ৰঞ্জিত দাসে। এই মুহূৰ্তত প্ৰশ্ন হয় যে কোনখন অসমত থাকে ৰাজ্যৰ যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস? কোনখন অসমৰ কথা ক'লে ৰঞ্জিত কুমাৰ দাসে, য'ত 30 টকা পৰ্যন্ত বাঢ়িছে দাইলৰ দাম, শাক পাচলিৰ দাম আকাশলংঘী হৈছে, ত্ৰাহিমাম কৰিছে, মূল্য বৃদ্ধিত কক পকাইছে ৰাজ্যবাসী। কিন্তু আন এক অসমৰ পৰিকল্পনা কৰি, সপোনত দেখা এখন অসমৰ কথা পৰিকল্পনা কৰি মন্ত্ৰী ৰঞ্জিত দাসে কৈছে বোলে অসমত মূল্য বৃদ্ধি হোৱা নাই। এই মুহূৰ্তৰ এই প্ৰশ্নটো আমি সুধিব বিচাৰিছোঁ ৰাজ্য চৰকাৰক, যে মূল্য বৃদ্ধি কক পকাই থকাৰ সময়ত ৰাজ্য চৰকাৰৰ এজন জ্যেষ্ঠ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কোনখন অসমৰ কথা ক'লে, কোনখন বজাৰৰ কথা ক'লে, কোনখিনি সামগ্ৰীৰ কথা ক'লে যিখিনি সামগ্ৰীত মূল্য বৃদ্ধি হোৱা নাই? এই মুহূৰ্তত ইয়াৰ ডাঙৰ প্ৰশ্ন আমি আপোনালোকক সুধিব বিচাৰিছোঁ, ৰাজ্য চৰকাৰৰ ইয়াৰ ডাঙৰ প্ৰশ্ন, যোগান মন্ত্ৰীৰ মতে মূল্য বৃদ্ধি হোৱা নাই, কিন্তু এইখন কোনখন অসমৰ কথা ক'লে ৰাজ্যৰ যোগান মন্ত্ৰীয়ে ৰাজ্য চৰকাৰে, য'ত মূল্য বৃদ্ধিত কক পকাইছে ৰাজ্যবাসী, কিন্তু মন্ত্ৰীৰ মতে ৰাজ্যত হোৱা নাই মূল্য বৃদ্ধি? কোনখন অসমৰ কথা ৰাজ্যৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ক'লে? এতিয়া সেয়া প্ৰশ্ন আমি সুধিব বিচাৰিছোঁ। যোগান মন্ত্ৰীৰ মতে মূল্য বৃদ্ধি হোৱা নাই, যোগান মন্ত্ৰীৰ মন্তব্যক লৈ এতিয়া প্ৰতিক্ৰিয়া হৈছে সৰ্বত্ৰে, দাম বৃদ্ধি হোৱা নাই বুলি সদম্ভে বিধানসভাৰ মজিয়াত কৈছিল ৰঞ্জিত কুমাৰ দাসে। মন্ত্ৰীৰ কথা শুনি চৌপাশে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, ৰাজ্যবাসীয়ে এতিয়া প্ৰশ্ন কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে কোনখন অসমৰ কথা কৈছে। আমাৰ তাত প্ৰতিক্ৰিয়া আহিছে বহু স্থানৰ, সেই প্ৰতিক্ৰিয়াসমূহ এটা এটাকৈ আমি দেখুৱাব বিচাৰিম। এতিয়া বিধানসভাৰ মজিয়াত মূল্য বৃদ্ধিক নৎসাত কৰা ৰাজ্যৰ যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক আমি প্ৰশ্ন সুধিছোঁ যে মাননীয় মন্ত্ৰী মহোদয়, কোনখন অসমৰ কথা ক'লে আপুনি? যোগান মন্ত্ৰীয়ে বিধানসভাৰ মজিয়াত কি কথা কৈছিল প্ৰথমে শুনি লওক। ৰঞ্জিত দাস, তেওঁলোকে এ চি ৰুমত বহি থাকে, তেওঁলোকে এ চি ৰুমত শুই থাকে, তেওঁলোকৰ সৰ্বসাধাৰণ দুখীয়া ৰাইজৰ দুখ তেওঁলোকে বুজি নাপায়। ৰঞ্জিত ৰাজ্যৰ যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাসে নাজানে সৰ্বসাধাৰণ ৰাইজে অত্যাৱশ্যকীয় সামগ্ৰী চাউল কিমান টকাত কিনি আছে, দালি কিমান টকাত কিনি আছে, মিঠাতেল কিমান টকাত কিনি আছে, যাৰ কাৰণে আচলতে বিধানসভা দম্বালি মাৰি কয় যে অত্যাৱশ্যকীয় সামগ্ৰীৰ হেনো মূল্য বৃদ্ধি হোৱা নাই। সৰ্বসাধাৰণ ৰাইজে যিটো মিঠাতেল আজিৰ পৰা 5 বছৰ 7 বছৰ পূৰ্বে যিটো মিঠাতেল 70 টকা 80 টকা লিটাৰত মিঠাতেল কিনিছিলে, সেই মিঠাতেল আজি 200 টকাত কিনিব লগা হৈছে। যিটো দালি 80 টকা কেজি কিনিছিলে, সেই দালি আজি 220 টকাত কিনিব লগা হৈছে। চাউলৰো মূল্য বৃদ্ধি হৈছে, সকলো অত্যাৱশ্যক সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে। আৰু তেওঁ এ চি ৰুমত বহি থাকে, সৰ্বসাধাৰণ ৰাইজৰ খবৰ নলয়, তেওঁ কৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ বাবে মূল্যৰ বৃদ্ধি হোৱা নাই। আচলতে ৰঞ্জিত দাস ৰাজ্যৰ যোগান বিভাগৰ মন্ত্ৰী দায়িত্ব পালন কৰা তেখেতৰ যোগ্যতা নাই। এই ৰঞ্জিত দাস যদি ৰাজ্যৰ যোগান বিভাগৰ মন্ত্ৰী হৈ থাকে, তেনেহ'লে অসমখন শ্ৰীলংকা হ'বলৈ বেছিদিন নাই। শ্ৰীলংকাত যেনেকৈ 1 লিটাৰ মিঠাতেল 5000 টকাত কিনিব লগা হৈছে, 1 কেজি চাউল যেনেকৈ 4000 টকাত কিনিব লগা হৈছে, ঠিক সেইদৰে অসমতো এনেকুৱা অৱস্থা হ'ব। গতিকে আমি দাবী উত্থাপন কৰিছোঁ অতি শীঘ্ৰে এই ৰাজ্যৰ নিষ্কৰ্মা অপদাৰ্থ মন্ত্ৰী ৰঞ্জিত দাসে পদত্যাগ কৰিব লাগে।